Sor, sor! Oh, corbona! Oh, pola, pola! Oh, God, can you get it? Hey, yati pila! Oof! Bhagya moy palohi. No hole sore gutei khupa kat nile heten. Oi, dipena boyagi ghorokia patto goise. Gompali, not a ghorokia. Rati kor kharibo. Khondia pai juplo thakim bap peke. Krishna, Krishna, Krishna. Boiragi, mone ne manile, khushi ahilu. Manu janiu logote ahise. Bhal korila. Moi log eta bisari asu. Heri no hoy. Ei bostu kon bhal ne? Bhal bhal. Police jone upohar dise. Ei heri no hoy. Mur ei kon bostu rakhi thu asun. Ekebare iar bostu no hoy dei. Monipuri. Hoy ne? Sheibur etia nekhale no hoy ne? ভাল জুটি তুমি এই কেপ কেপ পাই না থাকিবি দেই তই এইবোৰ বস্তু মাহাত্ম কি বুজি পাও চাকিনি বা সা দেখোন ঠাণ্ডাই হল এতিয়া কোনে খাব গেহুপা নিজৰ মুৰতে বাকি ল মানুহটোৱে কথাবোৰ কেনেকে কৈছোঁ ইনেৰে বেমাৰী মানুহ হ'ব হ'ব পাকঘৰত আঙঠা আছে অকণ গৰম কৰি আনিলে হ'ল হ'ব বাৰু এইকোনে আসল প্ৰসাদ এইকণ পেটত নপৰালৈকে শৰীৰটো অচল মোক এইকণ বস্তুও তৃপ্তি নিদিয়া হৈছে প্ৰভু কিয় মানুহজনী বেমাৰ কি বেমাৰ গেষ্ট্ৰিক তাতে মূৰ ঘূৰণিটো আছে তাকেহে দেখুৱাবলৈ তোমাৰ ওচৰলৈ লৈ আহিছো চাবলৈ কিটো আছে বেবাই তিনি পালি দিম খালি পেটত খাব গেষ্ট্ৰিক ধোৱা হৈ উৰি যাব তোমাৰ প্ৰামাণিক দৰৱ যোনে এবাৰ ব্যৱহাৰ কৰিছে সি দুনাই ডাক্তৰৰ ওচৰলৈ নাযায় প্ৰভুসকল আপোনালোকৰ কাৰণে বাট চাই আছিলো আমিও উচপি চাই আছো নহয় বহক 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 বৈৰাগী এয়া পৰিবাৰে তোমালৈ বুলি আগবঢ়াইছে কি আনিলে বাঁহ আছে প্ৰসাদ ধোৱা খৰাহী এটা লাগে বোলে খৰাহী সাজিবলৈ সময় পাম জানো এ তোমাৰনো এই দুখন হাতত খৰাহী এটা সাজিবলৈ কিমাননো সময় লাগে কৰি দিয়া আৰু যেনে তেনে মন মনাই আছে
যাওঁ নেকি? কলাই দুটামান মাৰি দিওঁ, জোৰ কৰি মজা লাগিব। ধৰা পৰি যাওঁ যদি মোৰ ভয় লাগে দেই। হেল্ল' চাবুল চিপ্ৰাং, ইয়াতে থাক, খালী হাতে বল। কৃষ্ণ প্ৰভু বৈৰাগী, এতিয়া বিদায়হে আৰু, এতিয়া সেৱাহে আৰু। পশুসকলৰ এই প্ৰসাদ বিতৰণ কৰা হ'ল নেকি বাৰু? ৰাইজ উঠিবৰে হ'ল, তোমালোকে দেৰি কৰিলে নহয়। বৰ আশা কৰি আহিছিলো, গোন্ধতে কিবা খাওঁ খাওঁ লাগিছে। হে বৈৰাগী, তুমি এওঁলোকক সন্তুষ্ট কৰা, মই উঠিলোহে আৰু। কৃষ্ণ কৃষ্ণ কৃষ্ণ, ৰাতি বহুতেই হ'ল, ময়ো অকলেহে আছো, কিবা এটা ৰান্ধোগৈ। তিনিওজনে তাকে খাই ৰাতিটো ইয়াতে পৰি থাকে। কৃষ্ণ কৃষ্ণ, কি ক? এই পিছৰ কথা পিছত, এইটো কি কৰ? দে লাগি যাওঁ ধন। আজিৰ পৰা মা মমতা ত্যাগ কৰ দেই, ত্যাগ কৰ। চুৰ কৰিবলৈ গৈ গৃহস্থ ঘৰত একেলগে শুই থকাটো আমাৰ চৌজাতিৰ বাবে অপমানৰ কথা। এই বুঢ়াগীয়ে এনেকে মুহিব বুলিনো তই কেনেকে জানিবি? হলেও আজিৰ পৰা ভাং টনা বন্ধ বন্ধ তেতিয়াহ'লে। ৰবচোন, কি হ'ল? কথা এটা আছিলে। কি? মানে কাম এটা আছিলে। কি কাম? ৰাতি ছোৱালী এজনী বাপেকৰ ঘৰৰ পৰা উঠাই আনিব লাগে। শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু, এইবিলাক কামত আমাক নপচাই নহয় ন? এই দিলো এই দিলো, তেতিয়াহ'লে মোক মাৰি থৈ যাওঁ, এনেও নীলা ৰবি হেনো মোৰ জীৱনটো অন্ধকাৰ। ৰবাচোন, তুমি হতাশ নহবা, উপায় আছে নহয়। হে? উপায় আছে? আছে, দীপেনৰ ঘৰত থকা বৈৰাগীজনৰ ওচৰলৈ যাওঁ, তাৰপিছত বৈৰাগীয়ে ফুলপাহ জাৰি দিব, তাৰপিছত তুমি ছোৱালী খোৱা ঘৰত ৰাখা, গোহালি ঘৰত ৰাখা, পাকঘৰত ৰাখা, গা ধোৱা ঘৰত ৰাখা, বৰচাঙত ৰাখা, সেইটো তোমাৰ কথা আৰু। দেউ, মই আপোনাৰ সহায় বিচাৰিছো, মই মানে ছোৱালী এজনী। হ'ব হ'ব, মই তোমাৰ অন্তৰৰ কথা বুজি পাইছো। নেপায় নেপায়, উঠা উঠা, ফুল আনিছা? আনিছো, দিয়া। এই ফুলপাহ মই জাৰি দিম, ছোৱালীজনীলৈ চাই লিৰিকি বিদায়ী থাকিবা, বাছ কাম হৈ যাব।